কামরূপৰ গৰৈমাৰী জি কে এছ প্ৰেছ ক্লাবৰ ৰূপালী জয়ন্তী বৰ্ষৰ সফল সামৰণি গৰৈমাৰী টাউন ক্লাব খেলপথাৰত ৰূপালী জয়ন্তী বৰ্ষৰ সামৰণি অনুষ্ঠান অনুষ্ঠিত হয় জি কে এছ প্ৰেছ ক্লাবৰ সভাপতি আব্দুল ৰহিমৰ সভাপতিত্বত অনুষ্ঠিত হয় এই সভা ৰূপালী জয়ন্তী বৰ্ষৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰে অসমীয়া প্ৰতিদিনৰ সহযোগী সম্পাদক প্ৰকাশ মহন্ত এই অনুষ্ঠানতে গৰৈমাৰী প্ৰতিদিন টাইম আৰু অসমীয়া প্ৰতিদিনৰ সংবাদদাতা নুৰুল ইছলামলৈ জি কে এছ গৌৰৱ বঁটা প্ৰদান সভাত অংশগ্ৰহণ বকো সমষ্টিৰ বিধায়িকা নন্দিতা দাস কেইবাজনো সন্মানীয় অতিথি